আমাৰ গাঁওখন এটা পৰম্পৰা আছে যে 1667 শকত কামাখ্যা দেৱালয়ে ইয়াত প্ৰতিষ্ঠা হৈছিলে তাৰ 74 বছৰৰ পিছত তাৰ যিখিনি পাইক আছিলে পূজাৰী আছিলে আহি বৰ্তমান এই কামাখ্যা গাঁৱতে স্থাপন কৰিছিলে এতিয়া সেই অবধিৰ পৰা আজি 200 বছৰ হৈছে এই 200 বছৰ হৈছে এই 200 বছৰত আমাৰ এই কাৰ্যটো ৰাইজে কৰি আহিছে হাৰলি ঘৰৰ কামটো এই পূৰ্বাপৰ নীতি অনুসৰি আমাৰ তেখেতে বৰঠাকুৰদেৱে কৈ গৈছে যে আঁহী একাদশী শনিবাৰ মঙলবাৰ যদি পৰে আমাৰ তিনিদিনীয়া কাৰ্যসূচীত তেতিয়া চতুৰ্থ দিন পৰেহি চতুৰ্থ দিনা সেইখিনি কাম আদায় কৰে আৰু ইয়াত শান্তি সম্প্ৰীতি প্ৰেম এই এটাইকেইটা বস্তু ইয়াত জড়িত হৈ আছে শান্তি সম্প্ৰীতি প্ৰেমক আগত ৰাখি আমি ৰাইজে এই হাৰালি ঘৰৰ কামখিনি কৰোঁ আৰু ইয়াত সকলো একতাৰে মিলিজুলি এসাঁজ খোৱাও হয় খাই পেলাই সকলো আনন্দ ফূৰ্তি কৰে এইখিনি আমাৰ ক'বলগীয়া আমাৰ হৈছে সদৌ ৰাইজলৈ এই ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ কৰ্মময় দীৰ্ঘ জীৱন এটা কামনা কৰিছোঁ এই সোণাৰী গাঁৱত কলিয়া নগাঁও জিলাৰ কলিয়াবৰ সোণাৰী গাঁৱত এই হালি ঘৰৰ পৰম্পৰাটো বহু বছৰ বোধ কৰোঁ 400 বছৰ ওপৰে হ'ব নেকি এইদৰে চলি আছে হালি ঘৰ বুলি আমি মাঘৰ উৰুকাৰ দিনা আৰম্ভ কৰোঁ যিটো প্ৰথম বিহু বুলি কয় সেয়ে হ'ল ঐতিহ্য এইটো আমাৰ এটা অতি পুৰণি কালৰ পৰা এই আমাৰ মাঘৰ যিটো সংক্ৰান্তি হয় মকৰ সংক্ৰান্তি মকৰ সংক্ৰান্তিত মানে আমাৰ কি হয় সূৰ্যৰ উত্তৰায়ণ হয় আৰু উত্তৰায়ণ হোৱাৰ কাৰণে এইটো এটা অতি পবিত্ৰ দিন আৰু আপোনালোকে চাওক এই উত্তৰায়ণলৈকে মহাভাৰতৰ পাত খুলিলে আমি জানো যে ভীষ্মই আপোনাৰ সেই উত্তৰায়ণতে তেখেতসকলে মানে শৰশয্যাত পৰি আছিলে আৰু সেইদিনাখনেই তেওঁ মৃত্যুৰ প্ৰাপ্তি হৈছিলে আৰু সেই উদ্দেশ্যকে সাৰকৈ কৰি আমাৰ গাঁৱত পূৰ্বাপৰ নীতি নিয়ম ৰক্ষা কৰি আমাৰ মনত পৰা দিনৰ পৰা ইয়াতে কি হয় এটা গৃহ স্থাপন কৰা হয় আৰু তিনিদিন ধৰি ইয়াতে গৃহ স্থাপন কৰি নাম কীৰ্তন কৰে ৰাইজ আহে আহি পেলাই আৰু বোধহয় এইটো ইয়াতে এই তৃতীয় দিনাখন আৰু তৃতীয় দিনাখন কি হয় তৃতীয় দিনাখন যদি আমাৰ ধৰক মঙলবাৰ পৰে বা শনিবাৰ পৰে সেই তেতিয়া আমি চতুৰ্থ দিনাখনৰ কাৰণে এই গৃহদুখৰ ৰাখি লওঁ আৰু বহাই পেলাই সেই এইবাৰো আমাৰ চতুৰ্থ দিন হৈছে আৰু গৃহদুখৰ জ্বলাই দিওঁ আৰু ইয়াৰ এটা মানে সকলোবিলাক কথাৰ ধৰ্ম যিটো আমি মানো ইয়াৰো আপোনালোকে জানক পৃথিৱীৰ সভ্যতাৰ মূল বস্তুৱেই হৈছে চক্ৰ আৰু জুই আৰু জুইকে অগ্নিৰ যেতিয়া আৱিষ্কাৰ হ'ল অগ্নিৰ আৱিষ্কাৰ হোৱাৰ পিছৰ পৰা আপোনাৰ এই পৃথিৱীৰ সভ্যতাৰ সৃষ্টি হৈছে